Hello student, this is Pranjal sir, director of Daswani classes. So, today's class to tumi chua ami last class of magnetic field of particles perpendicularly and magnetic field or any angle of move korisile thik ase aji ami jodi third top next topic loi aso tar magnetic field of as a whole 0 degree nai humua 90 degree o nohoy 180 degree o nohoy thik ase any angle theta thik ase any angle theta mane tumak sabole gole ekhon suppose magnetic field ase thik ase ekhole tar magnetic force ase hoyne ekhole tar charge to move kore hoyne to as a whole 90 degree move kore na to aji charge to ki hobo ya humaise making an angle theta 90 degree nohoy making an angle theta humaise এটা মেকিং এন এঙ্গেল থিটা সোমাইছে থিটা সোমোৱাৰ লগে লগে চাৰ্জটো এফালে যাব চাৰ্জটো এফালে যাব আৰু যাওঁতে তাৰ এজ এ হ'ল যদি ভেক্টৰ ৰিজল্ট কৰোঁ এফালে তাৰ ভেলচিটি ভি কছ থিটা আৰু এইফালে সি যাব ভি চাইন থিটা মানে ভি চাইন থিটা এই দুটা ভেলচিটি সি মুভ কৰিব যদি চাৰ্জটো মুভ কৰে তেন্তে এতিয়া মই চাবলৈ গ'লে ভি এক্স ভেলচিটি ভি এক্স বুলি লিখিছোঁ মই ভি এক্স বুলি কওঁতে মানে ভি কছ থিটা তো ভি কোসটা কি কি হইছে এলং দা ডাইরেকশন অফ কি হইছে ম্যাগনেটিক ফিল্ড মুভ কৰিছে হয়নে আৰু ইফালে মই লিখিছো সাপোজ ভি ওয়াই বুলি কওঁতে ভি ওয়াই কি হৈ আছে ভি সাইন থিটা কি হৈ আছে পারপেন্ডিকুলার টু দা কি হ'ব ম্যাগনেটিক ফিল্ড ঠিক আছে পারপেন্ডিকুলার টু দা ম্যাগনেটিক ফিল্ড এটা কথাটো হৈছে কি যেতিয়া মুভ কৰিব মুভ কৰিব মুভ কৰাৰ সময়ত তুমি এটা বস্তু মন কৰা এতিয়া ই যেতিয়া মুভ কৰিছে ই এজ এ হ'ল মুভমেণ্টটো কেনেকৈ হ'ব এনেকৈহে হ'ব এনেকৈ যদি সি ঘূৰিব সেই তাক ঘূৰাওঁতে ইফালে কোনে ঘূৰাই আছে ভি চাইন থিটাই ঘূৰাই আছে দেন আমি অলৰেডি পাইছোঁ যেতিয়া চাৰ্জ পাৰ্টিকুল এটা ম্যাগনেটিক ফিল্ডত প্লেচ কৰিবা সি ম্যাগনেটিক ফিল্ডত সি চাৰ্কুলাৰলিয়ে ঘূৰে ঠিক আছে কিন্তু ঘূৰাৰ সময়ত আমি এটা বস্তু পাইছোঁ যে চেণ্টিমিটাৰ ফ'ৰ্চ ইকুৱেল টু কি হৈ আছে ম্যাগনেটিক ফ'ৰ্চ সেন্টিমিটার ফোর্স বুলি কওঁতে এম ভি স্কোয়ার বাই রেডিয়াস আর আর এফালে কিউ ভি ভি সাইন অফ থিটা আহে সাইন অফ থিটা আহে ঠিক আছে মানে এজ এ আহে কিন্তু জেনারেলি কি হয় ভি আর বি কি হয় 90 ডিগ্রি অ্যাঙ্গেলত থাকে দেন সাইন অফ 90 ডিগ্রি হয় কিন্তু এটা মুভ করার টাইমত এই যেটো ভেলোসিটি কোনটো ভেলোসিটি কম্পোনেন্টৰ কাৰণে সার্কুলারলি ঘূৰি আছে এনেকে আছে মানে কোন আছে v sin theta whole square by r এফালে q v sin theta by b sin of 90 degree sin of 90 degree মানে 1 এ হব মানে এখানে কৰিলে r equal to মই লিখিলে কিমান পামগে as a whole mv sin theta এখানে ক্যালকুলেশন কৰিলে আৰু mv sin of theta by কি হৈ আছে qv ঠিক আছে বাই কি হৈ আছে কিউ বি হৈ আছে কিহৰ ভেলু এজ এ হ'ল ৰেডিয়াছ অফ দ্য চাৰ্কুলাৰ পাথ হুৱেন দ্য চাৰ্জ পাৰ্টিকুল ইজ মুভ আডাৰ দেন এংগল জিৰ' ডিগ্ৰী 90 ডিগ্ৰী 180 ডিগ্ৰী দেন ৰেডিয়াছ যেতিয়া পাই গ'লো ইয়াৰ পৰা মই টাইম পিৰিয়ড যদি উলিয়াব যাওঁ টাইম পিৰিয়ড মানে কিমান হ'ব টুৱাইচ পাই আৰ বাই ভেলোচিটি হয়নে টুৱাইচ পাই আৰ এতিয়া ভেলোচিটি বুলি কওঁতে তোমাৰ টুৱাইচ পাই আৰ ভেলু তুমি ইয়াৰ পৰা পুট কৰা আৰু ভেলোচিটি জেগাত কি লিখিবা ভি চাইন থিটা কম্পনেণ্টটোৰ কাৰণেহে ঘূৰি আছে দেন ভি চাইন থিটা কম্পনেণ্ট পুট কৰা ওলাই যাব আৰু ভেলু ঠিক আছে তাৰপিছত সেইটো ভেলু ওলাই যাব তাৰপিছত টাইম পিৰিয়ডৰ ভিতৰত তুমি ফ্ৰিকুৱেঞ্চি উলিওৱা ৰেডিয়া তাৰপিছত কাইনেটিক এনাৰ্জি উলিওৱা তোমাৰ গোটেইবিলাকে ওলাই যাব মানে ৰেডিয়াছটোৱে মেইন হয় জাষ্ট মই ইয়াত দেখাই দিলোঁ নোটছ আছে নোটছৰ পৰা লিখি ল'ব আৰু হৈছে দেন ধুনীয়াকৈ এইটো চাগে বুজি পালা এইটো টপিক ইমান ইম্পৰ্টেণ্ট নহয় ফাৰ্ষ্ট থ্ৰী টপিকছ আৰ ইম্পৰ্টেণ্ট মানে ফাৰ্ষ্ট তিনিটা টপিক হৈছে তো এতিয়া তোমাক এটা কুৱেশ্যন দি থৈছে দেন এন ইলেক্ট্ৰন ইজ প্ৰজেক্টেড উইথ এ ভেলোচিটি অফ 10 মিটাৰ পাৰ ছেকেণ্ড দেন ভেলোচিটি ভেলু কিমান কৈছে ভেলোচিটি ভেলু কিমান কৈছে 10^5 মিটাৰ পাৰ ছেকেণ্ড ভেলোচিটি ভেলু হৈছে এট ৰাইট এংগল টু দ্য মেগনেটিক ফিল্ড অফ 0.019 cos then magnetic field is equal to 0.019 cos এটো ভেলোস ম্যাগনেটিক ফিল্ডৰ ভেলু দিলে তাৰ পিছত দিছে
एज ए होल एंगल तो थीटा इक्वल टू 90 डिग्री दिले थीटा इक्वल टू 90 डिग्री दिले হৈছে তাৰ পিছত দিলে ক্যালকুলেট দা রেডিয়াস অফ সার্কুলাৰ সার্কেল ডেসক্রাইব বাই দা ইলেকট্রন ইলেকট্রন ঠিক আছে এতিয়া রেডিয়াস উলিয়া পৰিছে রেডিয়াস উলিয়া পৰিলে যাওঁতে কি আছিল প্ৰবলেম এম ভি বাই কিউ ভি হয় নহয় এম ভি বাই কিউ ভি এম ৰ ভ্যালু ইলেকট্রন বুলি কৈছে জানোৱে ভি ভ্যালু দিয়ে দিছে কিউ ভ্যালু দিছে খালি গজটো উলিয়াব লাগিব হয়নে ওৱান গজ ইকুৱেল টু কিমান হয় ওৱান গজ ইকুৱেল টু ভ্যালু ফৰ মাইনাছ ফ'ৰ টেছলা হয় হৈছে না এইটো চেঞ্জ কৰি ল'লে আমাৰ কি ওলাই যাব ৰেডিয়াছটো ওলাই যাব হৈছে এণ্ড ফ্ৰিকুৱেঞ্চি এণ্ড এনাৰ্জি উলিয়াব দিছে ফ্ৰিকুৱেঞ্চি উলিয়াবলৈ যাওঁতে প্ৰথম টাইমটো উলিয়াব লাগিব ৱাইছ বাই আৰ বাই ভি ঠিক আছে দেন আৰটো ওলাই গ'লে আৰটো ইয়াত পুট কৰি দিবা আৰটো পুট কৰি দিবা দেন প্ৰথমে আৰটো উলিয়াবা আৰ ভেলু পুট কৰিবা ভি ভেলু দিয়া তাৰ পৰা টাইম পিৰিয়ড ল'ব টাইম পিৰিয়ড উলিয়াৰ পিছত ওৱান বাই থ্ৰী কৰি দিবা তেতিয়া তোমাৰ নিউ ওলাই যাব ঠিক আছে বুজি পাইছা তাৰপিছত এনাৰ্জি যদি উলিয়াব দিছে এনাৰ্জি ইকুৱেল টু হাফ অফ এম ভি স্কুৱাৰ এনাৰ্জি এক্সপ্ৰেছন দেন তাত ভেলু পুট কৰি দিবা ভি ভেলুটো ইয়াত পুট কৰি দিবা ইয়াৰ পৰা ভি ভেলুটো আছে নহয় দিয়ে দিছে এনাৰ্জি এক্সপ্ৰেছনটো ওলাই যাব তাৰ পৰা হৈছে দেন এই গিভেন ডাটাখিনিৰ পৰা তুমি ৰেডিয়াছ ফ্ৰিকুৱেঞ্চি আৰু এনাৰ্জি তুমি তিনিওটা তুমি টাৰ্ম উলিয়াব ধুনীয়াকৈ পাৰিবা ঠিক আছে একো ডাউট থাকিব লগা নাই বুজি পাইছা চাগে এইকণলৈকে ডাউট নাই চাগে তাৰপিছত গৈ আছো নেক্সট টপিকটো এতিয়াতো আমি প্ৰথম যেতিয়া পঢ়িছিলোঁ যে আমি চাৰ্জ পাৰ্টিকেল এটা ইলেক্ট্ৰিক ফিল্ডত প্লেচ কৰিছিলোঁ চাৰ্জ পাৰ্টিকেলটো ইলেক্ট্ৰিক ফিল্ডত প্লেচ কৰোঁতে সি কি হৈছিলে পেৰাবলিক হয়নে পেৰাবলিক আকৌ আজি লাষ্ট দুটা ক্লাছত আমি পঢ়িলোঁ এতিয়া চাৰ্জ পাৰ্টিকেল এটা যদি আমি এজ এ হ'ল মেগনেটিক ফিল্ডত প্লেচ কৰোঁ সি কি হয় চাৰ্কুলাৰ পাথেই বা হেলিকেল পাথ তেনেকুৱা পাথ সি মুভ কৰে ফাইনেলি কি চাৰ্কুলাৰলিয়ে ঘূৰে এনেকৈ ঘূৰি আহিব পাৰে বা এনেকৈও ঘূৰিব পাৰে মেগনেটিক ফিল্ডখনত ঠিক আছে বা এনেকৈও এনেকৈও ঘূৰিব পাৰে মুঠতে চাৰ্কুলাৰলি মুভ কৰে হৈছে এতিয়া কথাটো হ'ল ইফ বোথ ফিল্ড আৰ মিক্স আউট যদি আমি ইলেক্ট্ৰিক ফিল্ড আৰু মেগনেটিক ফিল্ড দুইখন যদি একেলগে ৰাখি দিওঁ আৰু তাত যদি আমি চাৰ্জ পাৰ্টিকুলটো যাব দিওঁ তেতিয়া কি হ'ব ঠিক আছে এটা তোমালোকে মন কৰা ধৰি লোৱা এইখন তোমাৰ ইলেক্ট্ৰিক ফিল্ড এইখন ইলেক্ট্ৰিক ফিল্ড ঠিক আছে এইখন ইলেক্ট্ৰিক ফিল্ড আৰু ইলেক্ট্ৰিক ফিল্ডখনৰ তোমাৰ এইটো তোমাৰ পি এফালে পি এফালে কিউ ঠিক আছে আৰু ইয়াত তোমাৰ যে হ'ল প্লেটখনৰ প্লেটখন মুভ কৰিছে এনেকৈ প্লেটখন মুভ কৰিছে এনেকৈ মানে এজ এ হ'ল পজিটিভটো নিগেটিভ হ'ব ন দেন এইফালে পজিটিভ এইফালে নিগেটিভ হৈছে এইখন ইলেক্ট্ৰিক ফিল্ড আৰু ইয়াতে এতিয়া কি আছে মেগনেটিক ফিল্ডখন আছে মেগনেটিক ফিল্ডখন ইয়াতে আছে এনেকৈ মেগনেটিক ফিল্ডখন আছে আছে মেগনেটিক ফিল্ডখন ইয়াতে আছে এনেকৈ ধৰি লওক এতিয়া যদি মই ইয়াত যদি এটা চাৰ্জ পাৰ্টিকুল ৰাখো চাৰ্জ পাৰ্টিকুল এটা যদি মই ইয়াৰ মাজে যাবলৈ দিওঁ ঠিক আছে সি যে গৈ এই ফিল্ডখনত সোমাব ঠিক আছে সোমাই পেলাই কি হৈছেতো নাজানো ইয়াত মই এখন স্ক্ৰীণ দি থৈছো স্ক্ৰীণ আছে দেন চাৰ্জ পাৰ্টিকুলটো গৈ পেলাই স্ক্ৰীণত কিন্তু ফ্লাছ প্ৰডিউচ হৈছে মানে চাৰ্জ পাৰ্টিকুলটো কি হ'ল ষ্ট্ৰেট গুচি গ'ল ঠিক আছে ষ্ট্ৰেট গুচি গ'ল ষ্ট্ৰেট গুচি গ'ল তো তাত গৈ খুন্দা মৰা মানে ষ্ট্ৰেট গ'ল কিয় গ'ল কি কথাটো মই নাজানো এতিয়া খালি মই চামহে আৰু কেনেকৈ গ'ল ষ্ট্ৰেট এতিয়া কথাটো হ'ল যেতিয়া চাৰ্জ পাৰ্টিকুলটো ইয়াত ইয়াত ইলেক্ট্ৰিক ফিল্ডখন ই আছে বুলি ধৰিছোঁ আৰু মেগনেটিক ফিল্ডখন চাপ'জ বি আছে ঠিক আছে যেতিয়া চাৰ্জ পাৰ্টিকুলটো ইলেক্ট্ৰিক ফিল্ড ইয়াত ইয়াত সোমাইছে ইলেক্ট্ৰিক ফিল্ডখনেতো তাক টানিব হয়নে দেন ইলেক্ট্ৰিক ফিল্ডখনে টানোতে ইলেক্ট্ৰিক ফিল্ডখনৰ কাৰণে যিটো ফ'ৰ্চ প্ৰডিউচ হৈছে সেইটো কিমান হ'ব কিউ ইনটু ই হয়নে এতিয়া ইলেক্ট্ৰিক ফিল্ডখনৰ কাৰণে তাক কোনফালে টানিব এইফালে টানিব কাৰণ ইলেক্ট্ৰিক ফিল্ডখন কোনফালে আছে ডাউনৱাৰ্ড ডাইৰেকশ্যনত আছে দেন ইলেক্ট্ৰিক ফিল্ড যদি ডাউনৱাৰ্ড ডাইৰেকশ্যনত আছে ইলেক্ট্ৰিক ফ'ৰ্চৰ ডাইৰেকশ্যনো কি হ'ব ডাউনৱাৰ্ডে হ'ব কি হ'ব ডাউনৱাৰ্ডে হ'ব মানে ডাউনৱাৰ্ডে হ'ব ইলেক্ট্ৰিক ফ'ৰ্চৰ ডাইৰেকশ্যন হৈছে ডাউনৱাৰ্ড হ'ল তাৰপিছত যেতিয়া সেই তাতেতো মেগনেটিক ফিল্ডখনো আছে মানে মেগনেটিক ফিল্ডখন যেতিয়া চাৰ্জ পাৰ্টিকলটো সোমাব কিউ ভি ক্ৰছ ভি ফৰ্মুলা
হয়নে কথাটো হল কি ভি সারস পার্টিকলটো এইফালেহে গুচি গল এনেকে গুচি গল হয়নে আর ই মানে এজেফল কবলে গলে এইটো হয়ে আছে দেন ম্যাগনেটিক ফিল্ডখন কোনফালে আছে ম্যাগনেটিক ফিল্ডখন তোমাৰ ম্যাগনেটিক ফিল্ডখন ভিতৰৰ পিনে আছে ম্যাগনেটিক ফিল্ডখন এইপিনে আছে সারস পার্টিকল এইফালে গৈছে মানে মানে বস্তুটো এটা কবলে গলে এনেকুৱা টাইপ হৈ আছে ইয়াত এনেকুৱা ম্যাগনেটিক ফিল্ডখন এইপিনে আছে ম্যাগনেটিক ফিল্ডখন এইপিনে ভিতৰৰ পিনে আছে এইটো মানে আৰু সারসটো এইপিনে গৈছে এইপিনে গৈছে মাজৰ এংগল কিমান 90 ডিগ্ৰী মানে কিউ ভি বি সাইন অফ 90 ডিগ্ৰী ঠিক আছে মানে কি পালো কিউ ভি বি টো পালো এইটো ম্যাগনেটিক ফোর্স অর ম্যাগনিটিউড এটা ম্যাগনেটিক ফোর্সৰ ডাইৰেকশ্যন কোন ফালে হ'ব এটা চোৱা তোমাৰ এইফালে কি আছে এইফালে বুলি কওঁতে এইফালে কি আছে এইফালে আছে ভিতৰৰ ফালে আছে ম্যাগনেটিক ফিল্ড এইপিনে কি গৈছে চার্জ গৈছে ম্যাগনেটিক ফিল্ড আৰু চাৰ্জৰ ডাইৰেকশ্যনৰ পাৰপেণ্ডিকুলাৰ কোন থাকে ম্যাগনেটিক ফোর্স থাকে মানে ম্যাগনেটিক ফোর্সৰ ডাইৰেকশ্যন কোন ফালে হ'ব আপৱাৰ্ড মানে যেতিয়া চার্জ পাৰ্টিকলটো গৈছে এইপিনে ম্যাগনেটিক ইলেক্ট্ৰিক ফোর্স আৰু এইপিনে তাৰ কোনে টানিছে ম্যাগনেটিক ফোর্সে টানিছে এইপিনে ম্যাগনেটিক ফোর্সে টানিছে ওপৰলৈ এইপিনে কোনে টানিছে ইলেক্ট্ৰিক ফোর্সে টানিছে দেন দুইটা ফোর্সেই তাক ইকুৱেলি টানিছে যাৰ কাৰণে কি হ'ব ষ্ট্ৰেট গুচি যাব এতিয়া আমি নাজানো কিন্তু যিটো দুইটি ষ্ট্ৰেট গৈছে তাৰ মিনিংটো কি এফ ইকুৱেল টু এফ বি হ'ব ঠিক আছে এফ মানে কিমান হৈ আছে কিউ ইনটু ই আৰু এইটো মানে কিউ ভি বি ঠিক আছে কিউ কিউ কেনচেল গ'ল মানে ভি ইকুৱেল টু কি হৈ আছে ই বাই বি ঠিক আছে ইলেক্ট্ৰিক ফিল্ড আৰু ম্যাগনেটিক ফিল্ডৰ ৰেচিঅ'টোৱে কি হৈ আছে ভেলোচিটি হৈছে দেন ই ভি ইকুৱেল টু ই বাই বি এইটো এটা ফৰ্মুলাই হয় খালি এইটো কি হৈ আছে যেতিয়া চাৰ্জ পাৰ্টিকলটো ইলেক্ট্ৰিক ফিল্ড আৰু ম্যাগনেটিক ফিল্ড দুইখনৰ প্লেট মিক্সত প্লেচ কৰা হয় তেতিয়া তোমাৰ কি হয় সি এজ এ হোল ষ্ট্ৰেট লাইন সি মুভ কৰে ঠিক আছে ষ্ট্ৰেট লাইন মুভ কৰে হৈছে দেন এতিয়া নেক্সট এতিয়া কুৱেশ্যন এটা আছে নেক্সট এটা সৰু কুৱেশ্যন এটা দিয়া আছে কুৱেশ্যনটো চাই লওঁ কুৱেশ্যনটো চাই লওঁ কুৱেশ্যনটো কি দিছে এ ষ্টিম অফ চাৰ্জ পাৰ্টিকল ইজ মুভিং আনডিভিয়েটেড উইথ এ ভেলোচিটি অফ 500 মিটাৰ পাৰ ছেকেণ্ড ভেলোচিটি কিমান আছে 500 মিটাৰ পাৰ ছেকেণ্ড ভেলোচিটি ঠিক আছে ইন এ ৰিজিয়ন অফ ক্ৰছ ফিল্ডছ ইফ দ্য মেগনিটিউড অফ ইলেক্ট্ৰিক ফিল্ড ইজ 100 ভল পাৰ মিটাৰ ঠিক আছে মেগনেটিক ফিল্ড কিমান দিছে 100 ভল পাৰ মিটাৰ হৈছে সরি ইলেকট্রিক ফিল্ড ইজ গিভেন বাই ইলেকট্রিক ফিল্ড ইজ 100 ভল পার মিটার ফাইন্ড আউট দ্য ম্যাগনেটিক ফিল্ড দেন বি হলো কিমান হব খুঁজিছে অলপ হব জাস্ট পঢ়াই দিছো ভি ইকুয়াল টু কি আছে ই বাই বি ফর্মুলা আছে দেন ফর্মুলা ফুট কই দিলে হল আনসার তোমার কি হব ধুনিয়াকে উলাই যাব ঠিক আছে ডাউট থাকিব লগা নাই ডাউট থেকে থাকিব লগা নাই বুঝি চাগে পাইছা দেন ইয়ার পিছত ইয়াৰ গৈ আছোঁ নেক্সট টপিক এটা আছে তোমাৰ কি হৈ আছে চাইক্ল'টন ঠিক আছে চাইক্ল'টন এতিয়া চাইক্ল'টন কি বুলি কওঁতে মই বাৰু পঢ়াই আছোঁ প্ৰথমতে মই বস্তু কৈ লওঁ চাইক্ল'টন একচুৱেলি এটা ডিভাইচ হয় ঠিক আছে তাত ধৰি লওক কথাটো কি হয় যে প্ৰেছাৰ বল যে কৰে মানে ক্ৰিকেট মেটছত যেতিয়া বল কৰে বলাৰ্ছবিলাক যে দৌৰি আহে সেই বলটোতো এনেকৈও মাৰিব পাৰে কিন্তু সেই বলটো এই ৰাউণ্ডটো কিয় লয় মানে বলটো ইয়াৰ পৰা আৰম্ভ কৰি এই কমপ্লিট ৰাউণ্ডটো কৰা মানে বলটো একচিলাৰেট হ'ব ঠিক আছে একচিলাৰেট হ'ব কিন্তু সি যদি চিধা আহি বলটো এনেকৈ থ্ৰ' মাৰে এনেকৈ থ্ৰ' মাৰিলে বলটোৱে সিমান স্পীড নাপায় কিন্তু বলটো এই এইটো থ্ৰ' মাৰে এটা স্পীড পায় বলটো বেছি স্পীড হয় ঠিক আছে চিমিলাৰলি চাইক্ল'টন হৈছে এটা ডিভাইচ যি তোমাক কি কৰিব পাৰে ৰেষ্টত থকা চাৰ্জ পাৰ্টিকুল এটাক লাইটৰ ভেলচিটিলৈকে একচিলাৰেট কৰিব পাৰে ঠিক আছে এজ এ হ'ল লাইটৰ ভেলচিটিলৈকে একচিলাৰেট কৰা সেই ডিভাইচটোৱে কি হৈ আছে এজ এ হ'ল তোমাৰ ক'বলৈ গ'লে তোমাৰ চাইক্ল'টন হৈ আছে ঠিক আছে চাইক্ল'টন হৈ আছে
তো এতিয়া সাইক্লোটন কি বুলি সুধিলে আমি যিটো নোটস তোমাক দি আছো নোটসত আমি লিখিছোঁ যে কি সাইক্লোটন ইজ আ ডিভাইস ইউজ টু এক্সিলারেট পজিটিভলি চার্জ পার্টিকলস এক্সিলারেট পজিটিভলি চার্জ পার্টিকল টু একিউর হাই এনার্জি টু কেৰি আউট দ্য নিউক্লিয়ার ডিসইন্টিগ্রেশন ঠিক আছে তো তোমালোকক মই নিউক্লিয়াস পঢ়াই লৈছিলোঁ আগতে নিউক্লিয়াসত আমি যেতিয়া ইউৰেনিয়াম 235 বাই 92 ইনটু জিরো নিউট্রিনো ওয়ান দি পেলাই ব্রেক করাইছিল ব্রেক করাওতে আমাক এনার্জি রিলিজ হয়েছিল লগত সি ব্রেক পার্ট পার্ট হয়ে গৈছিল মানে তো সেই যেতিয়া হয়েছিল সেই যেটো রিয়েকশন তাতে নিউট্রিনোটো গৈ খুন্দা মারে এতিয়া এনেকুৱাটো নহয় যে মই নিউট্রিনোটো আছে এনেকে থ্রো কৰি দিম ইটস নট পসিবল না ঠিক আছে দেন নিউক্লিয়ার হাই এনার্জেটিক রিয়েকশন হব দেন নিউট্রিনোক সেই লাইটৰ প্ৰচুৰ গৈ খুন্দা মৰাব লাগিব নিউট্ৰিনক লাইটৰ ভেলোচিটিতকৈ খুন্দা মৰাবলৈ যিটো ডিভাইচ ইউজ কৰোঁ সেই ডিভাইচটোৱে কি হৈ আছে এজ এখন চাইক্লোট্ৰন হৈ আছে ঠিক আছে বুজি পাইছা চাইক্লোট্ৰন কি হয় গম পাইছা ডাউট লগা নাই ইয়াৰ পিছত কি হৈছে চাইক্লোট্ৰনৰ প্ৰিন্সিপলটো ইয়াৰ দিছে আৰু হুৱেন পজিটিভলি চাৰ্জ পাৰ্টিকলছ ইজ মেড টু মুভ উইথ টাইম এণ্ড এগেইন ইন এ হাই ফ্ৰিকুৱেঞ্চি ইলেক্ট্ৰিক ফিল্ড and using strong magnetic field it get accelerated and acquire sufficient large amount of energy ঠিক আছে then finally কথাটো এতিয়া ইয়াত যেনেকে দি থৈছে তেনেকে তোমাক যদি মই কৈ দিওঁ তুমি বুজি নাপাবা then first time তুমি চোৱা সাইক্লোট্ৰনটো কি হয় এটা ডিভাইচ ইয়াত তুমি ইয়াত পাবা সাউথ ম্যাগনেটিক এটা মানে ম্যাগনেটৰ টুকুৰা সাউথ সাউথ নেচাৰ সিমিলারলি ইয়াত এটা আছে নৰ্থ নেচাৰ ঠিক আছে ইয়াত তোমাৰ ঘূৰি য'ত খুন্দা মাৰিব লাগে তাত গৈ পেলাই খুন্দা মাৰে ঠিক আছে এতিয়া কথাটো হ'ল চাৰ্জ পাৰ্টিকলটো ইয়াত যেতিয়া এণ্ট্ৰি দিয়ে তো এণ্ট্ৰি দিওঁতে ইয়াৰ এখন কি ফিল্ড মেগনেটিক ফিল্ড আমি জানো মেগনেটিক ফিল্ডত চাৰ্জ পাৰ্টিকুল এটা সোমোৱাৰ লগে লগে চাৰ্জ পাৰ্টিকুলটো কি হয় ঘূৰিবলৈ ধৰে কিন্তু ঘূৰিবলৈতো ধৰে কিন্তু তাক অপেনলিটো ঘূৰাই ৰাখিব নোৱাৰিবা হয়নে তাক এটা ক্লজৰ ভিতৰত মানে ইয়াত তাক এনেকুৱা এটা ক্লজ ডিপ বুলি কয় ডি বুলি কয় ডি ডাবল ডি ডি তাৰ ভিতৰত চাৰ্জ পাৰ্টিকলটো এণ্ট্ৰি কৰি দিয়ে মেগনেটিক ফিল্ডখন আছে সেই জেগাতে ঘূৰিবলৈ লয় জেগাতে ঘূৰিবলৈ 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 ঘূৰি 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 বাউণ্ডেৰী টাচ কৰি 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 এই ইয়াৰ এটা হোল থাকে ঠিক আছে এটা হোল থাকে সি হোলেৰে ওলাই গুচি যায় ঠিক আছে এক্সাম্পলটো মই ক'বলৈ গ'লে আমি যে ঘৰত যেতিয়া পানী চাৰ্ফ দিওঁ কাপোৰ ধুবলৈ পানী চাৰ্ফ দিওঁ চাপ'জ তুমি ধৰি লওক ৱাশ্বিং মেচিন ইউজ নাই কৰা তুমি যে বাল্টিঙত চাৰ্ফ দি থৈছা দেন পানীখিনি পুৰা চাৰ্ফ দি হৈ গ'ল কাপোৰ দিয়া নাই এতিয়ালৈকে দেন তোমাৰ মন গ'ল তুমি কি কৰিব পাৰা পানীখিনি এনেই হাতখন ঘূৰাই থাকা ঘূৰাই থাকা ঘূৰাই থাকা ঘূৰাই থাকা লাহে লাহে পানীৰ স্পীডটো বাঢ়ে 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 বাঢ়ি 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 পানী ওপৰলৈ উঠি গুচি আহে ঠিক আছে তো সেইটো কিয় হ'ল সেইটো তোমাৰ এটা ক্লজ বাউণ্ডেৰীৰ ভিতৰত কৰাৰ কাৰণে হ'ল কিন্তু পুখুৰীত সেইটো সম্ভৱ হ'ব নেকি নহ'ব ন পুখুৰী এটাতো সেইটো সম্ভৱ নহ'ব এজ এ নদী এখনতো সম্ভৱ নহ'ব হয়নে দেন ইয়াত কি কৰিলে এই ডি দুটাৰ ভিতৰত দুটা দ্বীপ পুরো এনেকে রাখিলে তার ভিতর এটো পুরো ফিক্স এফালে ফিক্স খালি ভিতরটো এমটি আর ঠিক আছে এমটি দেন তার ম্যাগনেটিক ফিল্ডখনের ভিতর চার্জ পার্টিকুল ভরাইলে ম্যাগনেটিক ফিল্ডখন এটা স্ট্রং হয়ে গৈ আছে চার্জ পার্টিকুলটো আরো মুভ কৰিছে মুভ কৰিছে প্রথম লাহে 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 ঘুরি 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 এটা সি বাউন্ডারি টাচ কৰিব ললে বাউন্ডারি ধর এটা হোল এনেকে থৈ দিয়া হৈছে দেখি এনেকে ঘুরি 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 হোলটো পাই গল হোলটো পাই ওলাই গুছি যাব কিন্তু সেই হোলটো ডাইরেকশন দি থৈছে সেই নিউক্লিয়াসটোলৈ হলটোৰ পৰা ওলাই সি গৈ সেই নিউক্লিয়াছটোত গৈ পেলাই খুন্দা মাৰিব খুন্দা মাৰি নিউক্লিয়াৰ ৰিয়েকশ্যনছ কৰিব ঠিক আছে এইটোৱে হৈ গ'ল চাইক্লোট্ৰনৰ প্ৰিন্সিপলটো এতিয়া এই প্ৰিন্সিপলটোত কি হয় যেতিয়া চাৰ্জ পাৰ্টিকুলত এণ্ট্ৰি মাৰে চাৰ্জটোৰ মাছ চাপ'জ এম চাৰ্জ চাপ'জ ভেলোচিটি কিউ চৰি ভেলোচিটি ভি চাৰ্জিং ভলিউম কিউ আৰু সি মুভিং উইথ ভেলোচিটি ভি তেনেহ'লে চেম হয় চেণ্টিমিটাৰ ফ'ৰ যিটো জেনেৰেট কৰে ইয়াত চাৰ্জি ঘূৰে না ঘূৰা মানে চেণ্টিমিটাৰ ফ'ৰ এই ঘূৰিবলৈ চেণ্টিমিটাৰ ফ'ৰ্চটো কোনে দিছে এই নৰ্থ আৰু চাউথৰ মাজত কি হৈ আছে মেগনেটিক ফিল্ডখনে দি আছে হয়নে মানে মেগনেটিক ফিল্ডখনে দিছে মানে ইজ প্ৰভাইডেড বাই কি হৈ আছে মেগনেটিক ফিল্ড মানে এম ভি স্কোৱাৰ বাই ৰেডিয়াছ আৰ ইকুৱেল টু কি হ'ব কিউ ভি বি
sin of 90 degree ঠিক আছে কারণ তো কি ম্যাগনেটিক ফিল্ডখন এনেকে আছে সার্চ তো এফল পা এন্ট্রি কৰিছে অ্যাঙ্গেল 90 degree দেন কিউ ভি বি ইয়াৰ পৰা ভি মানে ইয়াৰ পৰা যদি আৰ উলিয়াব দিয়ে আৰ ইকুৱেল টু কিমান হ'ব মানে সোৱা তুমি এম ভি বাই কিউ ভি এন্ড কি হ'ব বুলি পাই আছো মই আৰ ভি পাই আছো এনেকে বুজিলা তার পিছত যেতিয়া সার্চ পার্টিকল তো ঘুরিব ঘুরার লগে লগে তো টাইম কোড আহিব না টাইম কোড আহিব টাইম কোড অহা লগে লগে এটা বেলেগ একো নাই প্রথমে হাফ টাইম মানে ইয়া কি ধরো ইয়া পা এনে একে ইয়া পা এনে একে দেন এইখিনি দেন হাফ টাইম বুলি কওতে নে তো টুয়াইস পাই আর হয় না সোশ্যাল সার্কামফারেন্স তো পাই আর বাই কি হব ভেলোসিটি ঠিক আছে পাই আর বাই ভেলোসিটি বুলি কওতে তুমি ভেলো পুট কইবা আর পাই বাই ভি साइक्लोटोन फ्रिक्वेंसी साइक्लोटोन फ्रिक्वेंसी बुले कहते न्यू इक्वल टू वन बाय टी न्यू इक्वल टू वन बाय टी बुले कहते क्यू बी बाय ट्वाइस पाई एम एटो होय आसे फ्रिक्वेंसी ठीक आसे तार पिसत एंगुलर फ्रिक्वेंसी ओमेगा बुले कहते ट्वाइस पाई न्यू ठीक आसे या भेलु होय दे बोलो न्यू भेलु होयसे तार पिसत एनर्जी उलियाबो जदि दिए एनर्जी कारणे एतना हाफ एम वी स्क्वायर ভিৰ এক্সপ্ৰেছন তুমি এজ এ হোল হাফ এম ভি স্কোৱাৰ হাফ এম ভি স্কোৱাৰ তুমি ইয়াৰ পৰা তোমাক তুমি টি ভেলু জানা টুৱাইচ পাই এম বাই কিউ বি জানা আৰু ভেলচিটি তুমি এজ এ হোল ভেলচিটি মিলি কওঁতে কি হয় টুৱাইচ পাই আৰ বাই টি হয় না টি ভেলু ইয়াত বহাই দিবা টি ভেলু ইয়াত বহালে ভেলচিটি ওলাই যাব ভেলচিটি ওলাই গ'লে ভেলচিটি ভেলু বহাই দিবা তাৰ পৰা তোমাৰ কি ওলাই যাব এনাৰ্জি তোমাৰ ওলাই যাব ঠিক আছে তেন এইখিনি তোমাৰ কি হৈ গ'ল ভেলোসিটি তোমাৰ সাইক্লোটনৰ এনাৰ্জিলৈকে ওলাই গ'ল তেন সাইক্লোটনৰ কনচেপ্টটো বুজি পালোঁ মেইন থিয়ৰিটো এইটোৱেই আৰু বাকী মেথছখিনিতো অলৰেডি আগত কৰি চাই চাৰ্জ পাৰ্টিকল মুভিং ইন এ মেগনেটিক ফিল্ড দেন কি হয় চাৰ্কুলাৰলি মুভ কৰে ঠিক আছে সেই নেচাৰটোৰ ওপৰতে সাইক্লোটন ডিভাইচটো বনোৱা হ'ল মানে ঠিক আছে খালি সাইক্লোটনত কি হয় এটা পপন কে হোৱাই ইজ এ সাইক্লোটন নট ইউজ টু এক্সিলাৰেট লাইট চাৰ্জ লাইক ইলেক্ট্ৰন ঠিক আছে সাইক্লোটনে সদায় পজিটিভ চাৰ্জে একচেপ্ট কৰে নিগেটিভ চাৰ্জ তাত মানে মুভ নিগেটিভ চাৰ্জৰ কাৰণে সাইক্লোটনে কাম নকৰে কিয় নকৰে বিকজ তো ইহঁতৰ মাছটো বহুত স্মল হয় ঠিক আছে ইলেক্ট্ৰনৰ মাছ বহুত স্মল হয় যাৰ কাৰণে সাইক্লোটনত ইলেক্ট্ৰন ইউজ নকৰে দেন এইকণে তোমাৰ আজিৰ ক্লাছটো তেন্তে আমি ইয়াত আজি তিনিটা বস্তু পঢ়িলোঁ তিনিটা বস্তু আমি কি কি পঢ়িলোঁ চাবলৈ গ'লে প্ৰথমটো পঢ়িলোঁ যে যদি ৰাডাৰ দেন জিৰ' ডিগ্ৰী 90 ডিগ্ৰী 180 ডিগ্ৰী হয় চাৰ্জ পাৰ্টিকলটো তেতিয়া তাত ৰেডিয়াছৰ এক্সেপশ্যন কি হ'ব তাৰপিছত ক্ৰছ ফিল্ড ইলেক্ট্ৰিক ফিল্ড আৰু মেগনেটিক ফিল্ড যদি একেলগে থাকে তেতিয়া তাত চাৰ্জ পাৰ্টিকলটো কেনেকৈ মুভ কৰিব আৰু তিনি নম্বৰত আমি সাইক্লোটন ডিভাইচটো পঢ়িলোঁ আৰু সাইক্লোটন ডিভাইচটো কিন্তু বহুত ইম্পৰ্টেণ্ট দেই এইটো বহুত ইম্পৰ্টেণ্ট দেন এইখিনি তোমালোকে ধুনীয়াকৈ চাই পেলাবা ভালকৈ লিখি পেলাবা নোটছ লিখি পেলাই গোটেই বস্তুখিনি একবাৰ ধুনীয়াকৈ বুজি ল'বা ঠিক আছে দেন আজি এইকণতে মোৰ মেগনেটোষ্টেটিক্সৰ এটা ছেকশ্যন অলমষ্ট শেষ হৈছে দেন ইয়াৰ পিছত মই নেক্সট ক্লাছত ইয়াৰ পিছৰখিনি পঢ়াম হ'ব দেন আজিলৈ ঘৰ ভালকৈ থাকা ভালকৈ পঢ়া নগৰ তথা অসমৰ নাম ভাৰতবৰ্ষ ভিতৰত সকলোৱে উজ্বল হ'ব লাগিব ঠিক আছে থেংক ইউ